ছাত্রছাত্রীসকল, এই আলোচনা কৰিছো শংকৰদেৱ বিদ্যানিকেতনৰ সপ্তম শ্ৰেণী গণিতৰ অধ্যায় 13B-ৰ 4 নম্বৰৰ প্ৰশ্নবোৰ সৰল কৰা। ছাত্রছাত্রীসকলে, 2 নম্বৰ অংকত লৈ আহিছো 2a² b³ হোল স্কুৱেৰ × 3ab হোল স্কুৱেৰ, তলত 3×2² × ab² উইদিন ব্ৰেকেট a² b² হোল স্কুৱেৰ, বেকেটৰ ভিতৰত দিয়া আছে, বাহিৰতো স্কুৱেৰ দিয়া আছে। এতিয়া ভাগে ভাগে স্কুৱেৰটো দিয়া আছে, স্কুৱেৰটো ইহঁতৰ কমন আছে, গতিকে আমি তাক আকৌ ছিংগলকৈ প্ৰত্যেকৰ লগতে স্কুৱেৰটো লগাই দিলে টুৰ কাৰণে 2² স্কুৱেৰ দিয়া আছে, গতিকে টুৰ পৰা 2² হ'ল, a² হ'ল a² তাৰ ঘাত আকৌ স্কুৱেৰ হ'ল, b³ৰ ঘাত স্কুৱেৰ আকৌ দেখুৱালোঁ, ঘাত দেখুৱালোঁ 2 মানে স্কুৱেৰ হ'ল। তাৰপাছতে 3ab-ৰ কাৰণে 3 × 3² এৰ কাৰণে a² b² স্কুৱেৰটো লাগি গৈছে প্ৰত্যেকতে। তলত তেনেকৈ 3×2² আছে, হ'ল ab² নামানে চাৰে a² × b² এই স্কুৱেৰটো দিব লাগিব, গতিকে কিন্তু a কাৰণে a² হোল স্কুৱেৰ × b² আকৌ হোল স্কুৱেৰ। এতিয়া কৰি যাম, এতিয়া 2² লগে লগে পাতি দিছোঁ, 2² পাতি দিছোঁ, a² ঘাটে ঘাটে পূৰণ কৰিলে আমি পাম a⁴ আৰু ইয়াতো তেনেকৈ b তেনেকৈ ঘাটে ঘাটে পূৰণ কৰিলে b⁶ 3² × দি দিছোঁ, চব ইয়াত ইনটু পূৰণ দি ইনটু দেখুৱাই দিলোঁ a² × b² তলত তেনেকৈ 3 লগত মিলিব বাৰু, ab² এই 3 মই এই 3 তলত মিলাই দিছোঁ, তাৰপিছতে ab² বুলি কওঁতে a আৰু b লগত মিলিব, এইখনো পাতি লৈছোঁ, a b হোল স্কুৱেৰ পাতি লৈছোঁ, তাৰপিছতে ইয়াৰ স্কুৱেৰ তাৰো স্কুৱেৰ দিয়া আছে, গতিকে এই ঘাটে ঘাটে পূৰণ কৰি দিলে পাম a⁴ × 3, তাৰপিছত ইয়াত তেনেকৈ b² আৰু বাহিৰতো স্কুৱেৰ হয়, গতিকে দুইটা পৰিলে আমি ঘাটে ঘাটে পূৰণ কৰিলে আমি 4 পাম। এতিয়া ওপৰত থকা সংখ্যা 2 আছে নেকি, 2 ওপৰত এটাই আছে a, গতিকে a হ'লে সিহঁতৰ ঘাট দুটা যোগ কৰিম, 2² × a⁴ আৰু a² আছে, তাৰমানে সিহঁতৰ ঘাত যোগ কৰিলোঁ, পূৰ্ণাংকত একে সংখ্যাৰ পূৰ্ণাংকত ঘাত যোগ কৰিব লাগে, তেতিয়া এই দুটা একে সংখ্যা সিহঁতৰ ঘাত দুটা যোগ কৰি দেখুৱাইছোঁ, তাৰপিছতে b আৰু b মিলি আছে, গতিকে সিহঁতৰ ঘাত যোগ কৰি দিওঁ, b⁶ আছে, ইয়াৰ b⁴ আছে, পাৱাৰ মানে ঘাত, ইয়াৰ ঘাত 6 ইয়াৰ ঘাত 2, গতিকে সিহঁতৰ ঘাত যোগ কৰি দিলোঁ b হোৱাৰ কাৰণে, থাকি গ'ল 3² থাকি গ'ল। তলত তেনেকৈ 2² তলত মিলাই লৈছোঁ, a দুটা আছে, a দুটা হ'ল, তলত a দুটা আছে, গতিকে ইয়াৰ ঘাত 1 আৰু ইয়াৰ ঘাত 4 প্লাছ কৰিম, তাৰপিছত b দুটা আছে, গতিকে b ইয়াত ঘাত 2 আছে আৰু ইয়াত ঘাত 4 আছে, দুয়োটাই ঘাত যোগ কৰিলোঁ, একে সংখ্যাৰ ঘাত যোগ কৰিব লাগে, 2 হ'ল, a হ'ল, b হ'ল, থাকি গ'ল 3, শেষত 3টো থাকি গ'ল। এতিয়া এৰ ঘাত 4 আৰু 2 যোগ কৰিলোঁ, পালোঁ 8⁶, তেনেকৈ তলত এৰ ঘাত 1 আৰু 4 প্লাছ কৰি 5 পালোঁ, বিৰ ঘাত 6 আৰু 2 প্লাছ কৰি 8 পালোঁ, বিৰ ঘাত তেনেকৈ 2 আৰু 4 প্লাছ কৰি 6 পালোঁ, হ'ল, তাতে এই দুটা একে আছে। এতিয়া 2² আৰু 2² হৰণ হ'ব, 2² 2² হৰণ কৰিলে সিহঁতৰ ঘাত বিয়োগ হ'ব, একে সংখ্যাৰ হৰণত ঘাত বিয়োগ হয়, গতিকে 2ৰ ঘাত 2 আৰু ইয়াৰো ঘাত 2a, কিন্তু এৰ ঘাত 6 আৰু এৰ ঘাত 5 মাইনাছ হ'ব, তেনেকৈ ইয়াতে বিৰ ঘাত 8 মাইনাছ বিৰ ঘাত 6,
इंटु इते थ्री घाट थ्री आसे टू आसे और ये थ्री घाट माइनास वन हम इतना देखिल कख्यार जो घाट शून्य है तैयार सीट वन हम तमें इार घाट शून्य गति के वन इार घाट वन तमें एट ए इार घाट टू गति के स्कुर और इतने थ्री घाट वन गति के थ्री लाइन तो नपथक आम पुने पुने उत्तर दु पाँ गए के एन्सार हम थ्री इंटु वन इजिकल वन और ए स्कुर थ्री इंटु वन थ्री हम ए स्कुर सकते निश्चय बुझी पासी अंक तो धन्यवाद।